হয় ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া হাচাইব চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক এল'ভেৰাৰ খুব বঢ়িয়া এটা ৰেমেডি বনাই দেখুৱাম যদি আপোনালোকৰ মুখত কলা দাগ পৰিছে স্কীণখনত চান বাৰ হৈছে স্কিনৰ উজ্জ্বলতা নোহোৱা হৈ গৈছে স্কীণখন কম বয়সতে কোচ খাই গৈছে বা বলিৰেখা পৰিছে এই সকলোবোৰ দূৰ কৰিবৰ কাৰণে আজি মই দেখুৱাৰ ধৰণে আপোনালোকে এল'ভেৰা মুখত লগাই চাব দেখিব আপোনালোকৰ মুখৰ কলা দাগ কমিব স্কীণখন উজ্জ্বল হৈ পৰিব স্কীণখনৰ পৰা বয়সৰ চাপ কম কৰিবলৈ সহায় কৰিব এল'ভেৰাৰ এই ৰিমেডিটো মই আজি আপোনালোকক তিনিটা ষ্টেপত দেখুৱাম প্ৰথমতে স্কিনখন ক্লিন কৰিব লাগিব তাৰপাছত আপোনালোকে ৰিমেডিটো লগাব লাগিব তাৰ পাছত আপোনালোকে ৰাতি হোৱাৰ আগত এল'ভেৰাৰ খুব বঢ়িয়া এটা ৰিমেডি লগাই শুই থাকিব লাগিব তে তিনিওটা ষ্টেপ আপোনালোকে চাই যাব এই তিনিওটা ষ্টেপ দেখুৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছিলে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ওচৰতে থকা বেলাইকনটো আপোনালোকে প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ সোনকালে যাব আৰু আপোনালোকে সোনকালে মোৰ ভিডিঅ'বোৰ চাবলৈ পাব তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে স্কিনখন ক্লিন কৰি ল'ব লাগিব তাৰপাছতহে ফেচপেকটো লগাব লাগিব ক্লিন কৰিবলৈ হ'লে আপোনালোকে চিম্পুল তৰিকাৰে স্কিনখন ক্লিন কৰিব পাৰে এতিয়া মই আপোনালোকক এটা চিম্পুল বস্তুৰে স্কিনখন ক্লিন কৰি দেখুৱাম স্কিনখন ক্লিন কৰিবলৈ হ'লে নাৰিকল তেল বহুত বেছিকৈ ভাল হয় আপোনালোকে এটুকুৰা কটন ল'ব এই কটন টুকুৰাত অকণমান নাৰিকল তেল দি তিয়াই ল'ব তাৰপাছত আপোনালোকে মুখত এনেকৈ কপাহ টুকুৰাৰে ধুনীয়াকৈ মাছাজ কৰি স্কিনখন ক্লিন কৰি ল'ব এনেকৈ ক্লিন কৰিলে আপোনালোকৰ স্কিনখনো ক্লিন হ'ব আৰু লগতে স্কিনখন চফ্ট হ'বলৈ নিমচ হ'বলৈ কলা দা কম কৰিবলৈ উজ্জ্বল হ'বলৈ বহুত বেছিকৈ সহায় কৰিব বাৰে বাৰে যদি আপোনালোকে ফেচৱাছ ব্যৱহাৰ কৰি কৰি স্কীনখন ক্লিন কৰে তেতিয়াহ'লে কম বয়সতে আপোনালোকৰ স্কীণখন বেছি বয়স যেন দেখিব কম বয়সতে আপোনালোকৰ স্কিনখনত বয়সৰ চাপ পৰিব স্কীনখন বেছিকৈ ড্ৰাই হৈ যাব যদি স্কীণখন খুব বেছিকৈ ড্ৰাই হয় তেতিয়াহ'লে দেখিব আপোনালোকৰ বয়সতকৈ স্কীনখন বেছি বয়সীয়াল যেন দেখে এতিয়া মই নাৰিকল তেলেৰে স্কিনখন মাছাজ কৰি ক্লিন কৰি ললোঁ ক্লিন কৰি লোৱাৰ পাছত এতিয়া মই দুই নম্বৰ ষ্টেপত আপোনালোকক এল'ভেৰাৰ খুব বঢ়িয়া এটা ফেচপেক বনাই দেখুৱাম যিটো ফেচপেকে আপোনালোকৰ স্কীণখনৰ ক'লা দাগ কম কৰিবলৈ স্কিনখন উজ্জ্বল কৰিবলৈ বহুত বেছিকৈ সহায় কৰিব এতিয়া এই ফেচপেকটো কেনেকৈ বনাওঁ চাওঁ আহক প্ৰথমেই মোক লাগিব এল'ভেৰা জেল এতিয়া মই এল'ভেৰা জেলটো আধা চামুচৰ জোখাৰে ল'ম আধা চামুচৰ জোখাৰে এল'ভেৰা জেল আধা চামুচ এল'ভেৰা জেলৰ লগত এতিয়া মই মিক্স কৰিম অকণমান চেনি চেনিটো মই পিচি লোৱা চেনি ব্যৱহাৰ কৰিম আপোনালোকেও পিচি লোৱা চেনি ব্যৱহাৰ কৰিব গোটা চেনি ব্যৱহাৰ নকৰিব চেনি মই অলপ পিচি পেলাই থৈ দিওঁ মাজে মাজে ব্যৱহাৰ হৈ থাকে যিহেতু সেইকাৰণে এতিয়া মই আধা চামুচতকৈ কম ল'ম চেনি এয়া চেনি আৰু এল'ভেৰা জেলটো মিক্স কৰি ল'ম বহুত বয়সলৈকে আমাৰ স্কিনখন যদি আমি ভালে ৰাখিবলৈ বিচাৰোঁ তেতিয়াহ'লে সদায় আমি নেচাৰেলি স্কিন কেয়াৰ কৰিব লাগে নেচাৰেল বস্তুবোৰত কেমিকেল নাথাকে কেমিকেল নথকাৰ বাবে আমাৰ স্কিনত একো চাইড ইফেক্ট নহয় আৰু আমাৰ স্কিনখন ভাল হৈ থাকে আৰু স্কিনখন ডাগমুক্ত কৰিবলৈ উজ্জ্বল কৰিবলৈ বহুত বয়সলৈ স্কিনখন ভালে ৰাখিবলৈ বয়সৰ চাপ নপৰিবলৈ স্কিনৰ ওপৰৰ ভাগত লগোৱাৰ উপৰিও আপোনালোকে খোৱা বোৱাৰ ওপৰতো ধ্যান দিব লাগিব সদায় আপোনালোকে তেল মচলাযুক্ত খাদ্য কমাই খাব আপোনালোকে পানী বেছিকৈ খাব ৰ'দলৈ ওলাই গ'লে আপোনালোকে ছানস্ক্ৰীণ লগাই ওলাই যাব ফাষ্টফুড কমাই খাব তেল কমাই খাব বইল খাবলৈ চেষ্টা কৰিব সেউজীয়া শাক পাচলিবোৰ খাব বতৰৰ ফল মূলবোৰ খাব দেখিব আপোনালোকৰ স্কিনখন বয়সতকৈ সদায় কম দেখিব এতিয়া মই চেনি আৰু এল'ভেৰা জেলটো মিক্স কৰি ল'লোঁ মিক্স কৰি লোৱাৰ পাছত ইয়াৰ লগত এতিয়া মই খুব ভাল বস্তু এটা মিক্স কৰিম যিটো বস্তুৱে আমাৰ ছানবাৰ্ণ কম কৰিবলৈ ক'লা ডাগ কম কৰিবলৈ বহুত বেছিকৈ সহায় কৰে সেয়া হৈছে এয়া মচুৰ দাইলৰ গুড়া মচুৰ দাইলৰ গুড়াটো আপোনালোকে কিনা ব্যৱহাৰ নকৰি ঘৰতে আপোনালোকে মচুৰ দাইলৰ গুড়াটো বনাই ল'ব মচুৰ দাইলকেইটা ভালকৈ ধুই ল'ব ধুই লৈ ৰ'দত শুকুৱাব তাৰপিছত মিক্সিত পিচি চালি পেলাই আপোনালোকে ভালকৈ গুড়া কৰি ল'ব এইখিনি মচুৰ দাইলৰ গুড়া মই ঘৰতে সেইদৰে তৈয়াৰ কৰি লৈছোঁ আৰু মাজে মাজে ইয়াক মই ব্যৱহাৰ কৰি থাকোঁ এচামুচৰ জোখাৰে মচুৰ দাইলৰ গুড়া ইয়াতে মিক্স কৰিম এল'ভেৰা জেল চেনি আৰু মচুৰ দাইলৰ গুড়া মচুৰ দাইলটো মিক্স কৰাৰ পাছত ইয়াৰ লগত এতিয়া মই মিক্স কৰিম অকণমান মৌ ইয়াতে মই আধা চামুচৰ জোখাৰে এতিয়া মৌ দিলোঁ মৌও আমাৰ স্কিনখন উজ্জ্বল হ'বলৈ সহায় কৰিব স্কিনখন হাইড্ৰেট কৰি ৰাখিব স্কিনখন হাইড্ৰেট হৈ থাকিলে আমাৰ স্কিনত সোনকালে বলি ৰখা নপৰে এতিয়া এইটো খুব বঢ়িয়া এটা ফেচ পেক তৈয়াৰ হৈ গ'ল এই ফেচ পেকটো এতিয়া মুখত লগাব লাগিব আৰু মুখখন ধোৱাৰ পাছত আপোনালোকে খুব বঢ়িয়া এটা ৰেমেডি লগাই ৰাতি শুই থাকিব লাগিব আৰু সদায় আপোনালোকে স্কীন কেয়াৰ কৰোঁতে ৰাতি স্কিন কেয়াৰ কৰিব ৰাতি স্কিন কেয়াৰ কৰিলে আমাৰ স্কীনৰ বেছি ভাল ৰিজাল্ট পোৱা যায় কাৰণ ৰাতি কোনো ধূলি বালি প্ৰদূষণ আমাৰ স্কীণত লাগিবলৈ নাপায় যিকোনো এটা ৰেমেডি যেতিয়া আমি আমাৰ স্কীণত লগাম সেই ৰেমেডিটোৱে ভাল কামত দিয়ে দিনত স্কিন কেয়াৰ কৰিলে কি হয় আমি স্কিন কেয়াৰ কৰি একদম আকৌ বাহিৰলৈ ওলাই যাব লগা হয় কেনিবা ওলাই যাব লগা হয় ধূলি বালি প্ৰদূষণে আমাৰ স্কীনখন আকৌ বেয়া কৰি পেলাই গতিকে দিনত স্কিন কেয়াৰ কৰাতকৈ আপোনালোকে সদায় ৰাতি স্কিন কেয়াৰ কৰিব তেতিয়া আপোনালোকে ভাল ৰিজাল্ট পাব এতিয়া মই ফেচপেকটো মুখত লগাম এটা পাতল তৰপ প্ৰথমতে মই মোৰ গোটেই মুখখনতে লগাই লৈছোঁ আৰু ফেচপেকটো আপোনালোকে একেবাৰে ডিঙিলৈকে লগাব লগাই লোৱাৰ পাছত আপোনালোকে দুই মিনিট ভালকৈ মাছাজ কৰি দিব ফেচপেকটো লগাই আপোনালোকে যিমানেই ভালকৈ স্কীণখনত মাছাজ কৰিব সিমানেই আপোনালোকৰ স্কীণখনত ব্লাড চাৰ্কুলেশ্যন হ'ব আৰু ব্লাড চাৰ্কুলেশ্যন যিমানেই ভাল হ'ব সিমানেই আপোনালোকৰ স্কীণখনৰ উজ্জ্বলতা বাঢ়িব বয়সৰ চাপ সোনকালে নপৰিব ছানবাৰ্ণ থাকিলে স্কিন ক'লা পৰা সমস্যা থাকিলে দূৰ হ'বলৈ সহায় হ'ব স্কিনখন নিমচ হৈ যাব দুই মিনিট ভালকৈ স্কীণখন মাছাজ কৰি লোৱাৰ পাছত বাকী থকা যিখিনি ফেচপেক সেই ফেচপেকখিনি আপোনালোকে ডাঠ এটা তৰপ আকৌ ওপৰতে দুই নম্বৰ প্ৰলেপটো এতিয়া মই লগাই ল'লোঁ লগাই লোৱাৰ পাছত মই এতিয়া বিছ মিনিট ৰাখিম আপোনালোকেও বিছ মিনিট ৰাখিব বিছ মিনিট ৰখোৱাৰ পাছত ঠাণ্ডা পানীৰে মুখখন ধুই দিব মুখখন ধোৱাৰ পাছত মই আপোনালোকক কি লগাব লাগে সেইটো দেখুৱাই আছোঁ বিছ মিনিট পাছত মুখখন ধুই ল'লোঁ মুখখন ধুই লোৱাৰ পাছত এতিয়া মুখত লগাই শুবৰ বাবে খুব বঢ়িয়া এটা ৰেমেডি তৈয়াৰ কৰি দেখুৱাম এই ৰেমেডিটো বনাবলৈ এতিয়া মোক লাগিব প্ৰথমে অকণমান এল'ভেৰা জেল এল'ভেৰা জেল মই ইমান কণ লৈছোঁ দেখিছেনে একদম কমকৈ এই এল'ভেৰা জেলৰ লগত আপোনালোকে অকণমান হালধি ল'ব হালধিটো মই কস্তৰি হালধি লৈছো যদি আপোনালোকৰ ঘৰত কস্তৰি হালধি নাথাকে তেতিয়াহ'লে আপোনালোকে কেঁচা হালধিৰ ৰস এটোপাল বা দুটোপাল লৈ ল'ব হালধি আমাৰ স্কিনৰ ৰংটো চাফা কৰিবলৈ বগা কৰিবলৈ সহায় কৰে দাগ দূৰ কৰিবলৈ সহায় কৰে এল'ভেৰা জেলো আপোনালোকৰ স্কিনখন উজ্জ্বল কৰিবলৈ সহায় কৰিব ডাক দূৰ কৰিবলৈ সহায় কৰিব ইয়াৰ লগতে এতিয়া মই একদম নামমাত্ৰ একদম নামমাত্ৰ এয়া হালধি ল'লোঁ হালধি আৰু এল'ভেৰা জেলটো মিক্স কৰি পেলাব এয়া মিক্স হৈ গ'ল মিক্স হোৱাৰ পাছত ইয়াৰ লগতে মই মিক্স কৰিম অকণমান নাৰিকল তেল নাৰিকল তেল মই দুটো পালৰ জোখাৰে মিক্স কৰিম যদি এইটো আপোনালোকে ঠাণ্ডা দিনত লগায় তেতিয়াহ'লে অকণমান বেছিকৈ মিক্স কৰিব যদি গৰমৰ দিনত লগায় তেতিয়াহ'লে মাত্ৰ দুটোপাল ল'লেই হ'ব দুটো পাল নাৰিকল তেল ল'লোঁ নাৰিকল তেলটো মিক্স কৰি ল'লোঁ মিক্স হৈ গ'ল মিক্স হোৱাৰ পাছত ইয়াতে মিক্স কৰিম অকণমান ভিটামিন ই কেপচুলৰ অইলটো অইল এটোপাল ল'লেই হ'ব গৰমৰ দিনত কমাই ল'ব ঠাণ্ডা দিনত বেছিকৈ ল'ব এতিয়া যিহেতু লাহে লাহে গৰম দিন আহিছে এই যদি গৰম দিনত লগাই আপোনালোকে এইটো পাল ভিটামিন ই কেপচুলৰ অইলটো মিক্স কৰিব যদি ঠাণ্ডা দিনত লগাই দুটো পাল বা তিনিটো পাল মিক্স কৰিব এতিয়া ভিটামিন ই কেপচুলৰ অইলটো ইয়াৰ লগতে ভালকৈ মিক্স কৰি লৈছোঁ এই ক্ৰীমটো আপোনালোকে ৰাতি স্কিনত মুখত লগাই দুই মিনিট মাছাজ কৰি দিব দি পেলাই শুই থাকিব ক্ৰীমটো লগাই আপোনালোকে দুই মিনিট স্কীণখন ভালকৈ মাছাজ কৰিব এনেকৈ মাছাজ কৰি দিলে স্কিনতে ক্ৰীমটো ভালকৈ এবজৰ্ব হৈ যাব ৰাতিপুৱা উঠি আপোনালোকে মুখখন ধুই দিব এনেকৈ আপোনালোকে সপ্তাহত তিনিৰ পৰা চাৰিদিন ব্যৱহাৰ কৰিব পাৰিব ব্যৱহাৰ কৰি চাবচোন আপোনালোকৰ মুখত যদি ক'লা দাগ আছে কমিবলৈ সহায় হ'ব স্কীণখনৰ যদি উজ্জ্বলতা নাইকিয়া হৈ গৈছে উজ্জ্বলতা আহিব স্কীনখনত যদি কম বয়সতে বয়সৰ চাপ পৰিছে তেতিয়াহ'লে সেই বয়সৰ চাপ কম কৰিবলৈও সহায় কৰিব ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পাইছে যদি ভাল পাইছে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা বেলেগ টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ